উত্তপ্ত শিৱসাগৰ দৌলমুখ চাৰিআলি। আৰক্ষী প্ৰতিবাদকাৰীৰ মাজত তীব্র হতাহতি। দৌলমুখ চাৰিআলিত আতাচুৰ উত্তাল প্ৰতিবাদ। প্ৰতিবাদক কপিল শিৱসাগৰৰ ৰাজপথ। এয়া দেওবাৰৰ দৃশ্য। হঠাতে উত্তপ্ত হৈ পৰিল শিৱসাগৰৰ দৌলমুখ চাৰিআলি। প্ৰতিবাদত কপিল শিৱসাগৰ চহৰৰ মাজমজিয়া। প্ৰতিবাদস্থলীতে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত সৃষ্টি হয় তীব্ৰ হতাহতি। ইফালে প্ৰতিবাদকাৰীক ৰুধিবলৈ শ শ আৰক্ষীৰ আপ্ৰাণ চেষ্টা। যিমানেই চেষ্টা চলাইছে যদিও ক্ষান্ত হোৱা নাই প্ৰতিবাদকাৰী। পৰিৱৰ্তন হৈছে, সাম্প্ৰদায়িক পৰিৱৰ্তন হৈছে, পেট্ৰল ডিজেলৰ দাম বৃদ্ধি হৈছে, আপোনাৰ অত্যাৱশ্যক সামগ্ৰীৰ দাম মূল্য বৃদ্ধি হৈছে, আচলতে সকলো ক্ষেত্ৰতে পৰিৱৰ্তন হৈছে। আৰু সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনটো বৃহৎ পৰিৱৰ্তন হৈছে। কিয়নো আমি আজি প্ৰতিবাদ কৰিবলৈ আহিছোঁ, প্ৰতিবাদ কৰাত আমাৰ প্ৰাথমিক পৰ্যায় নহ'বতে তেওঁলোকে আচলতে যি ধৰণৰ আচৰণ কৰিছে, এই আচৰণটো আচলতে আৰক্ষী প্ৰশাসনক আমি ভাবিবলৈ বাধ্য হৈছোঁ। তেওঁলোক আচলতে আমাৰ ৰক্ষক নে তেওঁলোকে আচলতে আমাৰ ওপৰত আক্ৰমণাত্মক নিৰস্ত্ৰখিনি মানুহৰ ওপৰত তেওঁলোকে যেনে অস্ত্ৰ মানে প্ৰয়োগ কৰি তেওঁলোকে লাচি চাচি যিধৰণে কৰিছে, আমি ভাবিবলৈ বাধ্য যে অসমখনত যে এটা কোনো ধৰণৰ পৰিৱেশ নাই সুস্থিৰূপে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ মাজেৰে মানে প্ৰতিবাদ কৰা। এই কথা বতৰা আমি মাননীয় মুখ্যমন্ত্ৰীক আমাৰ ইয়াৰ জনাই দিব বিচাৰিছোঁ যে এনেধৰণৰ পৰিৱেশে যদি বিৰাজ কৰি থাকে অনাগত দিনত অসমখন এখন গণতান্ত্ৰিক দেশৰ ভিতৰত এখন ৰাজ্য বুলি আমি ক'বলৈ হয়তো আমি ক'ব নোৱাৰিমগৈ। গতিকে আমি ইয়াৰ পৰা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ। সমান্তৰালভাৱে এটা কথা ক'ব বিচাৰিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই, ৰঞ্জিত দাস ডাঙৰীয়া আৰু আমাৰ যিগৰাকী বিধায়ক আছে মৰিয়নী সমষ্টি, তেওঁলোক দুইজনৰ ওপৰত এটা ডিচিপ্লিনী একশ্যন ল'বৰ বাবে আমি অনুৰোধ জনাইছোঁ। মন্ত্ৰী ৰঞ্জিত দাস, বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে আতাচুৰ উত্তাল প্ৰতিবাদ। কিছুদিন পূৰ্বে গগৈ মগৈ বুলি সাম্প্ৰদায়িক বিৰূপ মন্তব্য কৰা মন্ত্ৰী ৰঞ্জিত দাস আৰু হেংদাঙক লৈ অপমানসূচক মন্তব্য কৰা বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে সৰব হৈ পৰে আপাচু, যাৰ বাবে এইদৰে দুই মন্ত্ৰী বিধায়কৰ প্ৰতিকৃতি ৰাজপথত চোঁচৰাই সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। ভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদস্থলী। কোনো কাৰণতে যেন এই মন্তব্যক সহজভাৱে ল'ব পৰা নাই আতাচু। আচলতে ৰূপজ্যোতি কুৰ্মী ইতিমধ্যে অসমৰ ৰাইজে বুজি পাইছে তেওঁ আচলতে কেনেকুৱা ধৰণৰ এটা বিবেকৰ তেওঁ ব্যক্তি। গতিকে তেওঁক আজি এই প্ৰতিবাদস্থলী আমি পুনৰবাৰ সকীয়াই দিছোঁ যাতে যদি তেওঁ বুৰঞ্জীৰ ওপৰত জ্ঞান নাই তেতিয়াহ'লে তেওঁ আগে জ্ঞান আহৰণ কৰক আৰু তাৰপিছত বুৰঞ্জীৰ বিষয়ৰ ওপৰত তেওঁলোকে মন্তব্য প্ৰদান কৰক। আৰু আহোম জনগোষ্ঠীক লৈ বাৰে প্ৰতি তেওঁলোকে যি ধৰণৰ ৰাজনৈতিক মন্তব্য কৰিছে, এই ৰাজনৈতিক মন্তব্যবিলাকৰ পৰা তেওঁলোকে আঁতৰি থাকক, নহ'লে খুব কম সময়ৰ ভিতৰত কিন্তু হদৌ টাইমছৰ লগতে সমগ্ৰ আহোম জনগোষ্ঠীৰ ৰোষত পৰিব সেইটো নিশ্চিত। ইফালে মন্ত্ৰী ৰঞ্জিত দাসক উজনি অসমত নিষেধাজ্ঞা কৰাৰো হুংকাৰ প্ৰদান কৰে প্ৰতিবাদকাৰীয়ে। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।